Good morning, everyone, and welcome to the official YouTube channel of Adda 24/7 Northeast. আজি প্ৰত্যেক ৰাতিপুৱাই আমি দিনটো কাৰেণ্ট এফেয়াৰ্ছখিনি নাচাওঁ যিহেতু অহা কাইলৈ আমাৰ পৰীক্ষা আছে এপেক্স বেংকৰ যি এডমিনিষ্ট্ৰেটৰ পোষ্টৰ বাবে সো আজি আমি সেইকাৰণে আমি বেংকিং ৰিলেটেড কাৰেণ্ট এফেয়াৰ্ছৰ যিটো পোৰ্শন সেই পোৰ্শনটো আমি ৰিভাইজ কৰি যাম আপোনালোকে PDF খনো লাভ কৰি যাব সো ইয়াৰ পৰা আপোনালোকে ৰিভাইজো কৰি যাব পাৰিব আৰু আৰম্ভ কৰি দিও আমাৰ এই ক্লাছটো যদি আপোনালোকৰ কিবা ডাউট থাকে কমেন্ট সেকশনত এবাৰ জনাই দিব Okay, fast pace jam যেহেতু ৰিভিজন আৰু লগতে যিখিনি বুজাব লগিয়া থাকে সেইখিনিটো দীঘলীয়া হ'বই সো ফাস্ট পেছত যাম কোনো ধৰণৰ আমি মাজত ৰডৰিক নকৰো ঠিক আছে ওকে আৰম্ভ কৰি দিছো সো the Union Cabinet recently approved the continuation of the Atal Pension Yojana up to which financial year কোনটো বছৰলৈকে Atal Pension Yojana আগবঢ়াই দিয়া হৈছে বা অব্যাহত ৰখাৰ বাবে অনুমোদন জনোৱা হৈছে ফাইনান্সিয়েল ইয়াৰ 2027-28 28-29 ফাইনান্সিয়েল ইয়াৰ 2029-30 না ফাইনান্সিয়েল ইয়াৰ 2030-31 আপোনালোকে উত্তৰটো দিয়ক তেতিয়ালৈকে মই কথা কেইটামান আপোনালোকক জনাই দিওঁ অটল পেঞ্চন যোজনা নামৰ যিটো এইটো যোজনা এইটো হৈছে পেঞ্চন যোজনা কিমান বয়সৰ লোকে এই পাৰ্টিকুলাৰ পেঞ্চন যোজনাত তেওঁলোকে অন্তৰ্ভুক্ত হ'ব পাৰিব 18 পৰা 40 বছৰ বয়সলৈকে তেওঁলোকে অন্তৰ্ভুক্ত হ'ব পাৰিব 60 বছৰ বয়সলৈকে তেওঁলোকে নিজৰ মান্থলি তেওঁলোকে কোনবা নহয় কোনবা এটা কন্ট্ৰিবিউশন কৰিব পাৰিব অটল পেঞ্চন যোজনাৰ অন্তৰ্গত 60 বছৰৰ পিছত তেওঁলোকে আইডাৰ 1000 টকা পাব 2000 টকা পাব পাৰে 3000 পাব পাৰে 4000 পাব পাৰে 5000 পাব পাৰে সো এইটো নিৰ্ভৰ কৰিব যে এই ব্যক্তিজনে যেতিয়া তেওঁ কন্ট্ৰিবিউশন কৰি আছিল তেতিয়া প্ৰত্যেক মাহে কিমান কন্ট্ৰিবিউশন কৰিছিল সো সেইকেটা কথা আপোনালোকে মনত ৰাখিব অটল পেঞ্চন যোজনা হৈ গৈছে পেঞ্চন যোজনা আচ্ছা এটা কোনে এপ্লাই কৰিব নোৱাৰিব যোনজন ব্যক্তিয়ে এই পাৰ্টিকুলাৰ ফাইনান্সিয়েল ইয়াৰ বা তাৰ আগৰ পাৰ্টিকুলাৰ ফাইনান্সিয়েল ইয়াৰটোত মানে এই বছৰ যেনেকে 2026-27 ইয়াৰ আগৰটো হৈ গৈছে 2025-26 2025-26 যদি তেওঁ ট্যাক্স পে কৰিছে তেতিয়া হলে তেওঁ অটল পেঞ্চন যোজনাত তেওঁ অন্তৰ্ভুক্ত হ'ব নোৱাৰিব বিশেষকে আনঅৰ্গানাইজড সেক্টৰ লোকৰ বাবে এই পাৰ্টিকুলাৰ এই স্কিমটো অনা হৈছে আনঅৰ্গানাইজড সেক্টৰ ঠিক আছে ইয়াত কাৰেক্ট আনসাৰ হৈ যাব 2030-31 আগবাঢ়ো So Cabinet approves for continuation of Atal Pension Yojana and extension of the funding support for promotional and developmental activities and gap funding till 2030-31. So মই গুটেখিনি অলৰেডি কৈ দিছো আপোনালোকক আৰু এটা কথা যেটো কবলে থাকিলে 9 মে 2015 তাৰিখে Atal Pension Yojana লঞ্চ কৰা হৈছিল বাকিখিনি মই অলৰেডি কৈ দিছো 1000 2000 3000 4000 বা 5000 তেওঁলোকে পেনশন পাব 60 বছৰৰ পিছত Next person. According to the United Nations CTAD, foreign direct investment inflows into India jumped by what percentage in 2025? UNCTAD তথ্য অনুসৰি 2025 চনত ভাৰতলৈ প্ৰত্যক্ষ বিদেশী বিনিয়োগৰ প্ৰৱাহ কিমান শতাংশ জপিয়াই উঠিছে 14% 14% 47% 47% 73% 73% নে 82% 82% ঠিক আছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন ডি 82% জাম্প হৈছে ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট এতিয়া যেতিয়া আমি বিনিয়োগ বুলি কম বিশেষকৈ বিদেশী বিনিয়োগৰ কথা কও তেতিয়া আমি তিনটা কথা পাতিম FDI FPI আৰু FPI ৰ এটা সাবসেট হৈ গৈছে FII ঠিক আছে সো দুটা মই মূল বিনিয়োগৰ কথা কম ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট মানে ধৰক আপোনাৰ ইয়াত কোনবা এটা স্টাৰ্টআপ আপুনি খুলিছে সেই স্টাৰ্টআপটোৱে সাপোজ এগ্ৰিকালচাৰৰ সৈতে জড়িত হৈ থকা এটা স্টাৰ্টআপ সেই স্টাৰ্টআপটো যদি অষ্ট্ৰেলিয়াৰ মানুহ এজনে আহি পেলে বিনিয়োগ কৰে তেতিয়া হলে তেওঁ ডাইৰেক্টলি আপোনাৰ সেই কোম্পানীটোত বিনিয়োগ কৰিছে মানে সেই কোম্পানীটোত হয়তো ডাঙৰ এটা পোৰ্শন তেওঁ দি দিছে শেয়াৰ কিনা নাই দেই হেতু মনত ৰাখিব মই শেয়াৰৰ কথা কোৱা নাই যে আপোনাৰ কোম্পানীটোত সাপোজ ধৰক যে 100 কোটি টকা লাগে 100 কোটি টকাৰ তেওঁ 80 কোটি টকা তেওঁ আপোনালোকক দিছে বিনিয়োগ কৰিবলৈ সো সেই পাৰ্টিকুলাৰ কোম্পানীটোত যেতিয়া তেওঁ বিনিয়োগ কৰিব ডাইৰেক্টলি বিনিয়োগ কৰিছে হেতু হৈ গৈছে ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট ঠিক আছে যেতিয়া ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট হয় তেতিয়া দীৰ্ঘম্যাদী বিনিয়োগ হয় লগতে হিউম্যান ক্যাপিটাল ফৰ্মেশন হ'ব
ঠিকে আছে ইয়াত যেতিয়া আপোনালোকে কোম্পানীটো স্থাপন কৰিব লোকসকলক আপোনালোকে ট্ৰেইনিং দিব স্কিল ডেভেলপমেন্ট কৰাব আৰু সেই স্কিল ডেভেলপমেন্ট আদিত সেই বাহিৰা লোকজনে যে বিনিয়োগ কৰিছিলে তেওঁৰ টকাটোও সোমাই আছে সো তাৰ বাবে হিউম্যান ক্যাপিটাল ডেভেলপমেন্ট হয় এফডিআই ৰ অন্তৰ্গত FPI মানে হৈ গৈছে ফৰেন পোৰ্টফোলিও ইনভেষ্টমেন্ট পোৰ্টফোলিও বুলি কলে আপোনালোকে ধৰিব পাৰিছে সাগে যে স্টকস বা বন্ডত যদি ইনভেষ্টমেন্ট কৰে তেতিয়া হলে হেতু পোৰ্টফোলিও ইনভেষ্টমেন্ট মানে আমাৰ ক্যাপিটাল মাৰ্কেটত ইনভেষ্টমেন্ট কৰিছে হি এতিয়া মাৰ্কেট যদি তললে গুচি যায় তেতিয়া হলে তাৰ পৰা পইচাটো উলিয়াই আনি বেলেগ এখন দেশ যাৰ মার্কেট ভাল হৈ আছে তাত তেওঁলোকে বিনিয়োগ কৰিব গতিকে এটো হৈ গৈছে আপোনালোকৰ শৰ্ট টাৰ্ম ইনভেষ্টমেন্ট এতিয়া এই এফপিআই ৰে এটা সাবসেট হৈ গৈছে ফৰেন ইনষ্টিটিউশনাল ইনভেষ্টমেন্ট যদি ধৰক ডাঙৰ ডাঙৰ শেয়াৰ কিনিছে কোনবা ডাঙৰ ডাঙৰ কোম্পানী ডাঙৰ ডাঙৰ শেয়াৰ কিনিছে হেবোৰ হৈ গৈছে ফৰেন ইনষ্টিটিউশনাল ইনভেষ্টমেন্ট সো মনত ৰাখিব এফডিআই এফপিআই আৰু এফআইআই UNCTAD এর কথা কই দিও ইউনাইটেড নেশনস ট্রেড এন্ড ডেভেলপমেন্ট এইটো পার্টিকুলার এটা সংগঠন এটা স্পেশালাইজড সংগঠন বুলি আপোনালোকে কব পাৰে হেডকোয়ার্টার তেওঁলোকৰ আছে সুইজারল্যান্ডৰ জিনিভাত আৰু লগতে তেওঁলোকৰ এতিয়া বৰ্তমান ডাইৰেক্টৰ জেনাৰেল হৈ গৈছে সেক্ৰেটাৰী জেনাৰেল হৈ গৈছে ৰেবেকা গ্ৰিনস্পেন সো এফডিআই কথা কোৱা হৈছে এবাৰ আপোনালোকে চাই লব আচ্ছা এফডিআই ৰুট ইয়েস আৰু এটা কথা মই ইয়াত আপোনালোকক কৈ দিও ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট যেতিয়া কোৱা হয় তেতিয়া চৰকাৰে কিন্তু সম্পূৰ্ণৰূপে কিছুমান এনেকুৱা খণ্ড আছে য'ত বিনিয়োগ কৰিবলৈ সম্পূৰ্ণৰূপে বন্ধ কৰি থৈছে তাত কেতিয়াও বিদেশী বিনিয়োগ কৰিব নোৱাৰে যেনেকৈ আপোনালোকৰ লটাৰী খণ্ড অন্যান্য খণ্ড কেইটা আছে মই হেকিটা কম তাৰ আগতে এইকেইটা চাই লওক যে এফডিআই যেতিয়া কৰা হয় তেতিয়া দুটা উপায়েৰে কৰা হয় এটাটো হৈ গৈছে অটোমেটিক ৰুট আৰু এটা হৈ গৈছে আপোনালোকৰ গভৰ্নমেন্ট এপ্ৰুভড ৰুট অটোমেটিক ৰুটত বিদেশী এজনে বা কোনোবা ইয়াৰ ভাৰতৰ এগৰাকী লোকে বিদেশী এজনৰ পৰা বিনিয়োগ আনিব বিচাৰিছে তেওঁলোকে ডিপিআইআইটি যোগেদি কামটো কৰিব পাৰিব তাৰ বাবে বিশেষ তেওঁলোকে কাকো জনাব নালাগে হেতু হৈ গৈছে আপোনালোকৰ অটোমেটিক ৰুট গভৰ্নমেন্ট এপ্ৰুভড ৰুট মানে যদি চৰকাৰে ধাৰ্য কৰি দিছে যে ইমান শতাংশ গভৰ্নমেন্ট এপ্ৰুভডৰ যোগেদি যাব তেতিয়া হলে সৰকাৰক জনাব লাগিব সৰকাৰে এপ্ৰুভেল দিব তাৰ পিছতহে বিনিয়োগ হ'ব সো দুটা প্ৰকাৰেৰে কৰিব পাৰিব এটাটো হৈ গৈছে অটোমেটিক ৰুট এটা হৈ গৈছে আপোনালোকৰ গভৰ্নমেন্ট এপ্ৰুভড ৰুট এটা প্ৰহিবিশন কোড কোড আছে হেতু এবাৰ চাই লওক আপোনালোকে আচ্ছা এটুলা আহিম প্ৰহিবিশন কোড কোড আছে লটাৰী বিজনেছত বিদেশী বিনিয়োগ কৰিব নোৱাৰিব গেম্বলিং আৰু বেটিং ইনক্লুডিং কাসিনো যদি কোনোবাই স্থাপন কৰিছে তেতিয়া হলে বিদেশী পইচা ইয়াত খটুৱাব নোৱাৰিব চিট ফান্ড আৰু নিডি কোম্পানীত বিদেশী বিনিয়োগ কৰিব নোৱাৰিব ট্ৰান্সফাৰেবল ডেভেলপমেন্ট ৰাইটছত কৰিব নোৱাৰিব ৰিয়েল এষ্টেট বিজনেছত নোৱাৰিব এটমিক এনাৰ্জিত নোৱাৰিব আৰু ৰেলৱে অপাৰেশনত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টত পাৰিব কিন্তু অন্যান্য কামত ৰেলৱে অপাৰেশনত বিদেশী বিনিয়োগ কৰিব নোৱাৰিব সো এই খণ্ড কেইটাত এফডিআই প্ৰহিবিটেড হৈ আছে এতিয়া এফডিআই কাৰণে মই যেনেকৈ কৈছিলো ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্টৰ কাৰণে ক্যাপিং লগাই দিছে চৰকাৰে ঠিক আছে কৃষি এগ্ৰিকালচাৰ আৰু এনিমেল হাজবেণ্ডাৰীৰ ক্ষেত্ৰত 100% এফডিআই কৰিব পাৰিব মানে 100% বাহিৰৰ পৰা বিনিয়োগ আনি পেলাই তেওঁলোকে কিবা এটা নতুন বিজনেস স্থাপন কৰিব পাৰিব আৰু ৰুটটো হৈ গৈছে অটোমেটিক ৰুট সৰকাৰক জনাবলে বা সৰকাৰৰ পৰা বিশেষ তেওঁলোকে পাৰমিশন লব নালাগে প্ৰাইভেট সেক্টৰ বেংকিংৰ কাৰণে 74% ফৰেন ইনভেষ্টমেন্ট আনিব পাৰিব পাব্লিক সেক্টৰ বেংকিংৰ কাৰণে কিন্তু বহুত কম only 20% হে তেওঁলোকে আনিব পাৰিব তাকো গভৰ্নমেন্ট ৰুটে দিহে আনিব পাৰিব অটোমেটিক ৰুটে দি নোৱাৰে তেওঁলোকে যি সকল প্ৰাইভেট সেক্টৰ বেংকিং আছে তেওঁলোকে অটোমেটিক ৰুটত 49% আৰু বাকি থকা 49% তেওঁলোকে সৰকাৰৰ দ্বাৰা তেওঁলোকে আনিব পাৰিব Civil aviation ক্ষেত্ৰত 100% automatic route di defense ক্ষেত্ৰত 100% automatic up to 74% and beyond 74% হবলে হলে সৰকাৰৰ পৰা এক্সপ্ৰেছ পাৰমিশন লাগিব তাৰপিছত ই-কমাৰ্স মাৰ্কেট প্লেস মডেলটো 100% অটোমেটিকত তাৰপিছত ই-কমাৰ্স ইনভেন্টৰী মডেলত কোনো ধৰণৰ বিদেশী বিনিয়োগ কৰিব নোৱাৰিব হেতু প্ৰহিবিটেড সেক্টৰত আহে ফুড প্ৰডাক্ট ৰিটেইলিং ট্ৰেডিংত 100% গভৰ্নমেন্ট ৰুটে দিয়ে তেওঁলোকে পাৰিব ইনস্যুৰেন্সৰ ক্ষেত্ৰত 74% ফৰেন ইনভেষ্টমেন্ট কৰাব পাৰিব বিদেশী লোকে আহি ইয়াত বিনিয়োগ কৰিব পাৰিব কিন্তু কিমান কৰিব পাৰিব only 74% ইয়াটো চৰকাৰে কৈছে যে এটো অটোমেটিক ৰুটে দি আপোনালোকে পাৰিব বাকি গুটেখিনি আছে এবাৰ আপোনালোকে চাই লব পাৰিব সো এটো এবাৰ চাই লব দুইটা মই অলৰেডি তিনিটা বুজাই দিছো আপোনালোকক নেক্সট প্ৰশ্নটো চাওক which bank became the first regional rural bank in India to launch a fully solar powered mobile ATM van কোনটো বেংকে ভাৰতৰ প্ৰথমটো আঞ্চলিক গ্ৰাম্য বেংক হৈ সম্পূৰ্ণ সৌৰ শক্তি চালিত মোবাইল ATM van মুকলি কৰিছে কেনাৰা গ্ৰামীণ বেংকে কৰিছে ত্ৰিপুৰা গ্ৰামীণ বেংক বৰোদা UP bank নে প্ৰথমা গ্ৰামীণ বেংক বা প্ৰথমা UP গ্ৰামীণ বেংক
ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপশন বি ত্ৰিপুৰা গ্ৰামীণ বেংকে লঞ্চ কৰিছে তেওঁলোকৰ ফুল্লি সোলাৰ পাৱাৰ্ড মোবাইল এটিএম ভেন ত্ৰিপুৰা গ্ৰামীণ বেংক লঞ্চ স্থাপন কৰা হৈছিল 1976 ত 1976 চনত আৰু এই পাৰ্টিকুলাৰ বেংকৰ স্পন্সৰ বেংক হৈ গৈছে পাঞ্জাব নেশ্যনেল বেংক ঠিক আছে নেক্সট প্ৰশ্নটো চাওক which Indian private sector bank recently launched a refreshed brand identity named the Fortuna Wave শেহতীয়াকৈ কোনটো ভাৰতীয় ব্যক্তিগত খণ্ডৰ বেংকে the Fortuna Wave নামৰ সতেজ ব্ৰ্যান্ড পৰিচয় মুকলি কৰিছে ফেডাৰেল বেংক এক্সিছ বেংক ICICI বেংক নে HDFC বেংক এই পাৰ্টিকুলাৰ যেটো ফেডাৰেল বেংক এটো হৈ গৈছে এটা প্ৰাইভেট বেংক তেওঁলোকে নিজৰ এটা ব্ৰ্যান্ড ওভাৰহলিং কৰিছে আৰু Fortuna Wave বুলি তেওঁলোকে নতুন তেওঁলোকৰ ব্ৰ্যান্ড পৰিচয় আৰম্ভ কৰিছে মই উত্তৰটো কৈ দিলো কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ ফেডাৰেল বেংক এটা প্ৰাইভেট বেংক আৰু তেওঁলোকে এতিয়া ফৰ্চুনা ৱেভ বুলি নিজৰ এটা ব্ৰ্যান্ড আইডেন্টিটি নতুনকৈ মুকলি কৰিছে স্থাপন কৰা হৈছিল বেংকটো 1931 চনত ট্ৰাভেনকোৰ ফেডাৰেল বেংক হিচাপে সো ট্ৰাভেনকোৰ যিখন আপোনালোকৰ প্ৰিন্সেছ ষ্টেট আছিল সেই প্ৰিন্সেছ ষ্টেটত ট্ৰাভেনকোৰ ফেডাৰেল বেংক হিচাপে স্থাপন কৰা হৈছিল 1949 চনতহে ফেডাৰেল বেংক হিচাপে স্থাপন কৰা হৈছিল হেডকোৱাৰ্টাৰ আছে আপোনালোকৰ কোচি কেৰালাত আৰু বৰ্তমানৰ তেওঁলোকৰ সিইও আৰু এমডি হৈ গৈছে কেভিএছ মানিয়ান আৰু তেওঁলোকৰ ব্ৰ্যান্ড এম্বেছাডৰ হৈ গৈছে বিদ্যাবালন ঠিক আছে what is the name of the official podcast series launched by the Reserve Bank of India to boost public financial awareness ভাৰতীয় ৰিজাৰ্ভ বেংকে জনসাধাৰণৰ বিত্তীয় সজাগতা বৃদ্ধিৰ বাবে আৰম্ভ কৰা অফিচিয়েল পডকাষ্ট সিৰিজটোৰ নাম কি অপশন দিয়া হৈছে RBI Talks Banking Simplified অপশন বি দিয়া হৈছে RBI Talks पैसा तो policy অপশন সি financial literacy with RBI নে the policy pod ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপশন বি RBI Talks पैसा तो policy Next question le jao for the quarter 4 financial year 2026 what is the interest rate maintained by the Ministry of Finance for the Sukanya Samriddhi Yojana quarter 4 financial year 2026 বাবে বিত্ত মন্ত্ৰণালয়ে সুকন্যা সমৃদ্ধি যোজনাৰ বাবে কিমান সুতৰ হাৰ বজাই ৰাখিছে 7.1% 7.5% অপশন সি 7.7% নে অপশন ডি 8.2% সুকন্যা সমৃদ্ধি স্কিম বা যোজনা এই পাৰ্টিকুলাৰ যোজনাটো না হৈছিল শিশু কন্যা শিশু সকলৰ বাবে মনত ৰাখিব যি যাৰ যাৰ পৰিয়ালত দুগৰাকীতকৈ অধিক কন্যা শিশু সন্তান থাকে তেওঁলোকে কিন্তু অকল দুগৰাকীৰ বাবেহে সুকন্যা সমৃদ্ধি যোজনা তেওঁলোকে লাগু কৰিব পাৰিব দুগৰাকীতকৈ অধিক শিশু কন্যা শিশুৰ বাবে তেওঁলোকে কিন্তু সুকন্যা সমৃদ্ধি যোজনা লাগু কৰিব নোৱাৰে এতিয়া এই পাৰ্টিকুলাৰ স্কিমৰ অন্তৰ্গত মিনিষ্ট্ৰি অফ ফাইনেন্সে কোৱাৰ্টাৰলি interest revision কৰি থাকে যে কিমান ইন্টারেস্ট দিব হেতু ৰিভাইজ কৰি থকা হয় কাৰেক্ট আনসাৰটো হৈ গৈছে অপশন ডি 8.2% লঞ্চ কৰা হৈছিল 22 জানুৱাৰী 2015 ত বেটি বচাও বেটি পঢ়াও প্ৰগ্ৰামৰ লগত একেলগে লঞ্চ কৰা হৈছিল সুকন্যা সমৃদ্ধি যোজনা কোপৰা লঞ্চ কৰিছিল আপুনি হেতু কমেন্ট সেকশনত জনাব এতিয়া কেতিয়াবা কেতিয়ালৈকে তেওঁলোকে এই একাউন্ট খুলিব পাৰিব সো 10 বছৰ তলৰ যিসকল শিশু কন্যা সন্তান আছে তেওঁলোকৰ বাবে এই একাউন্ট খুলিব পাৰিব 10 বছৰ উদ্ধৰ হৈ গলে কিন্তু একাউন্ট খুলিব নোৱাৰে যিকোনো এজন নেচাৰেল বা লিগ্যাল গাৰ্ডিয়ানে সেই একাউন্ট তেওঁলোকৰ নামত খুলি দিব পাৰিব এতিয়া মিনিমাম ডিপোজিট কিমান হ'ব পাৰিব 250 টকা ম্যাক্সিমাম ডিপোজিট 1,50,000 in a financial year deposits can be made for a period of up to 15 years from the account opening date মানে যেতিয়াৰ পৰা একাউন্ট খোলা হৈছে তেতিয়াৰ পৰা 15 বছৰলৈকে সেই একাউন্টত পইচা জমা দিব পাৰিব ট্যাক্স বেনিফিট ইয়াত সম্পূৰ্ণৰূপে দিয়া হয় সেকশন 80C ৰ অন্তৰ্গত কন্ট্ৰিবিউশন যিমান টকা তাত ৰখা হৈছে সেই টকাৰ ওপৰত যিমান ইন্টাৰেষ্ট পাইছে আৰু মেচুৰিটি হলে যিমান টকা লাভ কৰিব কোনো এটাৰ ওপৰতে কিন্তু সেকশন 80C ৰ অন্তৰ্গত ট্যাক্স লগোৱা নহয় সম্পূৰ্ণৰূপে এটো ট্যাক্স ফ্ৰী এটা যোজনা interest rate মই কৈছো অলৰেডি মিনিষ্ট্ৰি অফ ফাইনেন্সে হেতু মাঝে মাঝে হেতু ৰিভাইজ কৰি থাকে প্ৰত্যেক কোৱাৰ্টাৰত এতিয়া উইথড্ৰ কেতিয়া কৰিব পাৰিব এনি স্কিমটোত কোৱা হৈছে যে 21 বছৰ হোৱালৈকে ইয়াত পইচা ৰাখিব লাগিব 21 বছৰ হোৱাৰ পিছতহে পইচা উইথড্ৰ কৰিব পাৰিব কিন্তু যদি হে ছোৱালী গৰাকীৰ 18 বছৰ বয়স হোৱাৰ পাছত বিবাহ হৈছে তেতিয়া হলে হেতু স্পেশাল কেস বুলি ধৰা হ'ব আৰু সেই সময়ত পইচা উইথড্ৰ কৰিব তেওঁলোকে পাৰিব আৰু এটা কথা যে 50% up to 50% তাৰ পৰা পইচা উইথড্ৰ কৰিব পাৰিব given very যদি বহুত বেছি ইমাৰ্জেন্সি হয় বা বহুত বেছি স্পেশাল কেস হয় তেতিয়া তেওঁলোকে up to 50% তাৰ পৰা পইচা উইথড্ৰ কৰিব পাৰিব
আচ্ছা আৰু এটা কথা এই একাউণ্টটো খোলাৰ দিনৰ পৰা 5 বছৰলৈকে মেইনটেইন কৰিবই লাগিব মাজত মানে 5 বছৰ কমত এটো বন্ধ কৰিব নোৱাৰে যদি ধৰক কিবা কাৰণত দুৰ্ভাগ্যবশত যিগৰাকী ছোৱালীৰ বাবে সেই একাউণ্টটো খোলা হৈছিল খোলাৰ 3 বছৰ মানৰ ভিতৰতে ছোৱালীজনী সাপোজ কিবা কথাত তেওঁ মৃত্যু হল তেতিয়া লগালগ কিন্তু সেই একাউণ্টটো বন্ধ কৰিব নোৱাৰিব 5 বছৰ হলেহে পাৰ্টিকুলাৰ একাউণ্টটো বন্ধ কৰিব পাৰিব হেতু আপোনালোকে মনত ৰাখিব ঠিক আছে next প্ৰশ্ন চাওক which company recently became India's first homegrown unicorn of 2026 after raising $15 million in a series D funding round হেউতে কৈ কোনটো কোম্পানীয়ে series D funding roundত 5 কোটি মাৰ্কিন ডলাৰ সংগ্ৰহ কৰি 2026 চনৰ ভাৰতৰ প্ৰথমটো উৎপাদিত ইউনিকৰ্ন হিচাপে পৰিগণিত হৈছে অপচন দিয়া হৈছে ফোন পে ৰেজাৰ পে জাষ্ট পে আৰু ৰেডিফ পে Okay. So yet correct answer to hojibo apnalokor option C just pay. Etia unicorn mili kak kom ami. Etia apnaloke startup er kotha shunise. Startup mane hoi goise private eta entity private company jar kono listing hua nai. Mane stock exchange adi tar listing hua nai. Orthat bahira biniyogkari hokole tat biniyog koribo pora nai. Etia eneko private company bor jar total capital 100 কোটি টকাতকৈ অধিক হৈ যায় হেব্ৰক আমি কি বুলি কম হেব্ৰক আমি ইউনিকৰ্ন স্ট্যাটাস দিয়া হয় সো স্টার্টআপ মানে প্রাইভেটলি ওন্ড কোম্পানি যার টোটাল ক্যাপিটাল 100 কোটি টকাতকৈ বেছি হেব্ৰক আমি ইউনিকৰ্ন বুলি কম যাক ভ্যালুয়েশন 1 বিলিয়ন বা 100 কোটি টকাতকৈ বেছি তাক আমি কি বুলি কম ইউনিকৰ্ন বুলি কম গেজেল বুলি কবলে হলে 500 মিলিয়নৰ পৰা 1 বিলিয়নৰ ভিতৰত যাৰ ক্যাপিটাল থাকে তেওঁ সেই স্টার্টআপ সমূহক গেজেল বুলি কোৱা হয় আৰু যদি চিতা বুলি কোৱা হয় তেতিয়া হলে আপোনালোকে ধৰক যে অহা 4টা বছৰৰ ভিতৰত এই কোম্পানীবোৰৰ টোটাল ক্যাপিটাল 100 কোটি টকা হ'বগে হেব্ৰক আমি চিতা বুলি কম সো স্টার্টআপ বোৰক আপোনালোকে যদি চাই এনেকে ক্লাসিফাই কৰিব পাৰিব ইউনিকৰ্ন গেজেল আৰু চিতা ঠিক আছে আগবাঢ়িছো সো এতিয়া ভাৰতৰ যদি আপোনালোকে টপ 10 ইউনিকৰ্নৰ কথা কওঁ তেতিয়া হলে সেই ইউনিকৰ্ন কেটা হৈ গৈছে ফ্লিপকাৰ্ট ফোন পে স্বিগি জিৰোধা ৰেজাৰ পে লেন্সকাৰ্ট জেপ্টো ওলা ইলেক্ট্ৰিক মিশো ফিজিক্স वाला এতিয়া মনত ৰাখিব যে কিছুমান ইয়াৰ ইউনিকৰ্নে কিন্তু এতিয়া অলৰেডি তেওঁলোকে আইপিও অফাৰ কৰিছে গতিকে তেওঁলোকে এতিয়া ষ্টক এক্সচেঞ্জত তেওঁলোকৰ এতিয়া শেয়াৰ বিক্ৰী হয় এতিয়া সেই কাৰণে হেব্ৰক ইউনিকৰ্ন বুলি ধৰা নাযাব এতিয়াৰ ষ্টেটাছত কিন্তু অল টাইম যদি আপোনালোকে মন কৰে যে ভাৰতৰ টপ 10 ইউনিকৰ্ন বুলি কলে এই 10টা কোম্পানীক ধৰা হয় 10টাই যেতিয়া আৰম্ভণি কৰিছিলে স্টার্টআপ হিচাপে আৰম্ভণি কৰিছিলে তেওঁলোকে প্ৰাইভেট এন্টিটি হিচাপে আৰম্ভ কৰিছিলে পাছত তেওঁলোকৰ যেহেতু ক্যাপিটাল ইমান বেছি হৈ গলগে যে তেওঁলোকে আইপিও কৰিব পৰা হৈ গলগে Next process talk. Under the RBI's Priority Sector Lending Amendment Directions 2026, what is the newly revised PSL target for small finance bank? RBIৰ অগ্ৰাধিকাৰ খণ্ডৰ ঋণ সংশোধনী নিৰ্দেশনা 2026ৰ অধীনত ক্ষুদ্ৰ বিত্ত বেংকৰ বাবে নতুনকৈ সংশোধিত PSLৰ লক্ষ্য কিমান 40% of ANBC 60% of ANBC 75% of ANBC নে 80% of ANBC adjusted net bank credit হেনাহন মই যেতিয়া ফাইনান্সিয়াল এৱাৰনেছৰ ক্লাসটো কৰিছিলো তেতিয়া সেই কনসেপ্টৰ কথা মই কৈছিলো যে মই বুজাই দিম আজি মই এই কনসেপ্ট অকনমান আপোনালোকক বুজাই দিম যে এএনবিসি কি বস্তু ঠিক আছে ইয়াত পিএসএল ৰ কথা খুদা গৈছে স্মল ফাইনান্স বেংকৰ বাবে ৰিভাইজ কৰি দিয়া হৈছে কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ 60% 75% ৰ পৰা কমাই পেলাই 60% কৰা হৈছে যে স্মল ফাইনান্স বেংকবোৰক আৰবিআই কৈছে যে আপোনালোকে প্ৰায়োৰিটি সেক্টৰ লেন্ডিং অৰ্থাৎ কৃষি খণ্ড এমএসএমই মহিলাসকলক এসসি এসটি সকলক আপোনালোকে লোন যিমান আছে এডজাস্টেড নেট বেংক ক্ৰেডিট তাৰ আপোনালোকে 60% কৰিলেই হ'ব 75% নকৰিলেও হ'ব আমি কমাই দিছো অকনমান এতিয়া এডজাস্টেড নেট বেংক ক্ৰেডিটৰ কথা যদি অকনমান কওঁ তেতিয়া হলে ফৰ্মুলাটো হৈ গৈছে আপোনালোকৰ এইটো ঠিক আছে এতিয়া বেংক ক্ৰেডিট ইন ইণ্ডিয়া বেংকৰ ওচৰত ক্ৰেডিট কি আছে মানে বেংকৰ ওচৰত থকা জমা ধন কি আছে
বেংকৰ ওচৰত কি একাউণ্ট আছে সেভিংস একাউণ্ট আছে তাত ধন থাকিব কারেন্ট একাউণ্ট আছে তাত ধন থাকিব তাৰপিছত এফডি আছে আৰডি আছে তাৰটো ধন থাকিব সো সেই গুটেইখিনি মিলাই পেলাই আমি কি কম হেতু হৈ গৈছে বেংক ক্ৰেডিট হেতুক মই নাম্বাৰ 1 বুলি কৈছো ঠিক আছে তাৰপিছত কোৱা হৈছে যে বিলস ৰিডিসকাউন্টেড উইথ আৰবিআই এই কনসেপ্টটো অকনমান আপোনালোকে বুজিব লাগিব যে বিল ৰিডিসকাউন্টেডৰ কথাটো কি কৈছে চাব কোনোবা এটা সাপোজ দুজন ব্যক্তি আছে এ আৰু বি বুলি মই কৈছো দুজন ব্যক্তি এ আৰু বি নামৰ দুজন ব্যক্তি আছে ঠিক আছে এই দুয়োজন ব্যক্তিয়ে বস্তু বেচা কিনা কৰিছে সাপোজ এ বিৰ পৰা তেও 10,000 খন কিতাপ কিনিলে ঠিক আছে 10,000 কিতাপ কিনিলে এতিয়া 10,000 কিতাপৰ বাবে এ বি পইচা দিব লাগে সাপোজ কিমান দিব লাগে বলে 1 লাখ টকা দিব লাগে ঠিক আছে 1 লাখ টকা এটা বিয়ে ভাবিছিলে যে মই 10,000 টকাটো মই 10,000 কিতাপ বিক্ৰী কৰি যিমান পইচা পাম সেই পইচাৰে মই মোৰ ধাৰ এটা আছে হেতু মই মাৰিম আৰু লগতে মোৰ লগত যি সকল লোকে কাম কৰি আছে যি সকল মোৰ কৰ্মচাৰী আছে তেওঁলোকক মই মাহিলি তেওঁলোকৰ যি দৰমহা আছে সেই পইচাটোৰ প্ৰায় মই দিম কোৰ পৰা দিম বুলি ভাবিছিলে 1 লাখ টকাৰ পৰা দিম বুলি ভাবিছিলে কিন্তু এৰ হাতত পইচা নাই ঠিক আছে এই বস্তুটো কিনিলে হয় এই এতিয়া বিক কলে যে মোৰ হাতত তো এতিয়া বাবা পইচা নাই মই এতিয়া তোমাক পইচাটো দুমাহৰ পিছত দিম ঠিক আছে এটা মুখৰ কথাৰে চলিব জানো মুখৰ কথাৰেটো নচলে সো এ বিক পইচাৰ ঠাইত দিলে এখন বিল কি দিলে বিল এখন দিলে আৰু এই বিলখন কেতিয়া অনাৰ কৰা হ'ব মানে বিলখন কেতিয়া ৰিপে কৰা হ'ব দুমাহৰ পিছত কৰা হ'ব কিন্তু বিকটো পইচা এতিয়াই লাগে বিলখনত কি লিখা আছে বিলখনত লিখা আছে যে এ বিক 1 লাখ টকা দিব আজিৰ পৰা দুমাহ পিছত ঠিক আছে এতিয়া বিয়ে পালে পইচাৰ ঠাইত বিল কিন্তু বিক লাগে পইচা এতিয়া বিয়ে যে এই বিলখন আছে এই বিলখনৰ ফেস ভ্যালু কিমান হ'ব ফেস ভ্যালু হ'ব 1 লাখ মানে বিলখনত লিখা কি আছে 1 লাখ বুলি লিখা আছে নহয় সো বিলখনৰ ফেস ভ্যালু হৈ গৈছে 1 লাখ টকা এটা কিন্তু পইচাটো বিকু লাগে এটা বি যাব বেংকৰ ওচৰলে ঠিক আছে বি যাব বেংকৰ ওচৰলে বিয়ে বেংকক কব যে মোৰ হাতত এখন বিল আছে এই বিলখনৰ ফেস ভ্যালু হৈ গৈছে 1 লাখ টকা এইখনত পইচা মই দুমাহৰ পিছত পাম কিন্তু মোক পইচা এতিয়াই লাগে আপোনালোকে এই বিলখন ৰাখি থক মোক পইচা দিয়ক সো এতিয়া এই বিলখন বেংকক দি দিয়া হল বেংকে কব যে ঠিক আছে মই আপোনাক পইচা দিম কিন্তু ডিসকাউন্টত দিম মানে এইখনৰ যদি ফেস ভ্যালু 1 লাখ টকা তেতিয়া হলে বেংকে বি কিমান দিব ধৰক ডিসকাউন্টত 80,000 টকা এটা দিব বুজি পাইছেনে সো ইয়াত যে আপোনালোকৰ বিলখন দিলে কিন্তু বিলখন ডিসকাউন্টেড কৰি পেলাই দিলে সো ইয়াত যেটো স্টেপ হৈছে এটো কি বুলি কব বিল ডিসকাউন্টিং বুলি কোৱা হয় ইজ ইট ক্লিয়াৰ বুজি পাইছে এতিয়া এই বিলখন কাৰ হাতলৈ গুছি গল বেংকৰ হাতলৈ গুছি গল ঠিক আছে বেংকে তাৰ এগেইনষ্টত পইচা দি দিলে বেংকৰ হাতলৈ গুছি গল বেংকৰ হাতত এখন এসেট হৈ গল ইয়াত যেতিয়া বিলখন ডিসকাউন্ট কৰা হল প্ৰথম ষ্টেটত আমি কলো বিল ডিসকাউন্টিং বুলি কলো এটা বেংককো পইচা লাগে এটা বেংকক পইচা লাগিলে বেংকাৰ ওচৰলৈ যাব বেংক আৰবিআই ওচৰলৈ যাব বেংকে আৰবিআই কব যে মুকো পইচা লাগে মোৰ হাতত এখন বিল আছে সেই বিলখনৰ এগেইনষ্টত আপুনি মোক পইচা দিয়ক এটা আৰবিআইও ফেস ভ্যালু চাই পেলাই দিব 1 লাখ টকাৰ কিন্তু আৰবিআই কব যে আমি আপোনালোকক এই বিলখন ডিসকাউন্ট কৰিহে দিম আৰবিআই সাপোজ ইয়াৰ ঠাইত 90k দিলে ইয়াতো বিলখন ডিসকাউন্টিং হল নাই সো সেই কাৰণে ইয়াত মই কি বুলি কম বিল ৰিডিসকাউন্টিং বুলি কম ইজ ইট ক্লিয়াৰ দুইটা কনসেপ্ট বুজি পালে বিল ডিসকাউন্টিং বিল ৰিডিসকাউন্টিং ঠিক আছে সো এই যে আপোনালোকে ইয়াত এটা পোৰ্শন দেখা পাইছে যে bills rediscounted with RBI and other approved financial institutions এই পোৰ্শনটোত মই 2 বুলি কৈছো এতিয়া মই যদি 1 ৰ পৰা 2 মাইনাস কৰি দিও মই পাই যাম নেট বেংক ক্ৰেডিট একচুয়ালি বেংকটোৰ হাতত কিমান ক্ৰেডিট আছে হেতু মই তেতিয়াহে গম পাম ঠিক আছে এতিয়া এই নেট বেংক ক্ৰেডিটটোক যদি মই বেংকৰ বিভিন্ন ইনভেষ্টমেন্ট আছে নহয় বেংকে বিভিন্ন ক্ষেত্ৰত ইনভেষ্টমেন্ট কৰে হেতুৰ লগত যদি যোগ কৰি দিও তেতিয়া হলে মোৰ হাতলৈ আহিব এডজাস্টেড নেট বেংক ক্ৰেডিট হেতুৱে হৈ গৈছে আপোনালোকৰ A and BC তেনেকৈ ক্যালকুলেশন কৰা হয় বেংকৰ এই ইনভেষ্টমেন্ট বিল কিন্তু নন এসএলআৰ ক্যাটাগৰীত হ'ব লাগিব স্ট্যাচুটৰী লিকুইডিটি ৰেশিওৰ বাবে যি ইনভেষ্টমেন্ট কৰিছে সেইখিনি নধৰে নন এসএলআৰ ক্যাটাগৰী যিখিনি আছে হেতুক ধৰিব ঠিক আছে ওকে নেক্সট Regional rural banks have a PSL target of 75%. However, the lending to medium enterprises, social infrastructure and renewable energy is subject to a combined cap of what percent? Overall PSL to RRB karne 75%.
তাৰ ভিতৰত তেওঁলোকে এমএসএমই আদিৰ বাবে কিমান কৰিব লাগিব হেতু সোধা গৈছে যে ক্যাপিং কিমানত ধৰি দিয়া হৈছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ 15% ঠিক আছে সো ইয়াত আপোনালোকক দি দিয়া হৈছে ডোমেষ্টিক আৰু কমাৰ্শিয়াল বেংকৰ বাবে টোটাল পিএসএল ৰ টাৰ্গেট হৈ গৈছে 40% ফৰেন বেংকৰ বাবেও 40% 32% এক্সপোৰ্ট dot minimum 8% for other priority sectors regional rural banker babe 75% হৈ গৈছে small finance banker babe 60% 75% asile 2025 ত ৰিভিজন কৰি পেলাই 60% কৰি দিয়া হৈছে প্ৰাইমেৰী আৰবান কোঅপাৰেটিভ বেংকৰ বাবেও 60% হৈ গৈছে এতিয়া হেতু আপোনালোকে মনত ৰাখিব ঠিক আছে Which category of priority sector lending certificate is specifically designated to count towards the overall priority sector target without being restricted to a specific sub-target? অগ্ৰাধিকাৰ খণ্ডৰ ঋণ প্ৰমাণপত্ৰৰ কোনটো শ্ৰেণীক বিশেষভাৱে নিৰ্দিষ্ট উপলক্ষ্যত সীমাবদ্ধ নোহোৱাকৈ সামগ্ৰিক অগ্ৰাধিকাৰ খণ্ডৰ লক্ষ্যৰ দিশত গণনা কৰিবলৈ নিৰ্ধাৰণ কৰা হৈছে ইয়াত প্ৰশ্নটো আপোনালোকৰ বহুত জটিল যেন লাগিছে কিন্তু তেনে সাধাৰণ প্ৰশ্ন সুধিছে যে Priority sector lending certificate or kuntu certificate generalized certificate. Correct answer ho jibo PSLC general. Hoy priority sector lending certificate general. Baki kita to specific capping or karne rakha hoise. So yet correct answer ho jibo apnankor option D. Next question le jao ami. Under the revised scheme, what is the minimum deposit size requirement for primary urban cooperative banks to be covered? Hongkhudita asonir odhinot prathomik homobai bank homuhor babe জমা আকাৰৰ ন্যূনতম প্ৰয়োজনীয়তা কিমান 25 কোটি বা তাতকৈ অধিক 50 কোটি বা তাতকৈ অধিক 100 কোটি বা তাতকৈ অধিক বা 500 কোটি বা তাতকৈ অধিক এটো ৰিভাইজ স্কিম মানে হৈ গৈছে এটো আপোনালোকৰ যেটো ইয়াত ৰিভাইজড অম্বুডসম্যান স্কিমৰ কথা কোৱা হৈছে দেই এটো কোৱেশ্চনটো অম্বুডসম্যান স্কিমৰ ওপৰত RBI এটা অম্বুডসম্যান স্কিম আছে অম্বুডসম্যান স্কিম মানে গ্ৰাহক সকলৰ যিমান গ্ৰিভান্সেস থাকে বেংক সমূহৰ লগত হেতুৰ বাবে এটা বিশেষ স্কিম আছে অম্বুডসম্যান স্কিম হেতুক ৰিভাইজ কৰি দিয়া হৈছে এতিয়া যিবোৰ প্ৰাইমেৰী সমবায় বেংক প্ৰাথমিক সমবায় বেংক হে প্ৰাথমিক সমবায় বেংকৰ কিমান ক্ৰেডিট থাকিলে তেওঁলোকক এই অম্বুডসম্যান স্কিম অন্তৰ্গত অন্তৰ্ভুক্ত কৰা হ'ব হেতু খুদা গৈছে কাৰেক্ট আনসাৰ হৈ যাব 50 কোটি বা তাতকৈ অধিক এতিয়া RBI has issued the revised integrated ombudsman scheme which will come into effect from 1st of July 2026 to strengthen the RBI ombudsman framework under the revised scheme. What is the minimum deposit size requirement for primary urban cooperative banks to be covered? So 50 crore or more. Hey, ekata proশ্ন ইয়াত মই অকনমান দীঘলীয়াকে কৰিলো 50 crore or more. ঠিক আছে নেক্সট এই যে প্ৰাইমেৰী আৰবান কোঅপাৰেটিভ বেংকৰ বাবে 50 কোটি বা তাতকৈ অধিক হ'ব লাগিব NBFC বোৰৰ বাবে ইনক্লুড কৰিবলৈ কিমান হ'ব লাগিব হেতু খুদা গৈছে for the non banking financial companies that have a customer interface but do not accept deposits what is the minimum asset size required to fall under the ambit of this scheme 50 crore or above 100 crore or above 250 crore or above ne 500 crore or above Yet correct answer hobo option B 100 crore or above. NBFC jodi hoy tetia hale 100 koti ba tatkoi odhik teolkor credit size hobo lagibo. Asset size. Which of the following entities is explicitly excluded from the coverage of the revised integrated ombudsman scheme? Hongkhudita Hongkhota Nyayadhish Asonir coverage or tolor kuntu hottak spostobhabe bad dia hoise. Regional rural bankok include kora hua nai, state cooperative bankok include kora hua nai, core investment company include kora hua nai, ne credit information company homohok include kora hua nai. Ombudsman antargot kak include kora hua nai? Correct answer to hojiba apnalokor core investment company. So integrated ombudsman scheme ona hoise yat a particular act antargot act tinita ase tar antargot ombudsman scheme ona hoise scheme to commercial bank regional bank state cooperative bank central cooperative bank scheduled and non scheduled primary urban cooperative bank with a deposit size of 50 crore or more ei jiman kita bankor kotha koa hoise asset size 50 কোটি বা তাতকৈ বেছি হ'ব লাগিব আৰু যদি NBFC হয় তেতিয়া হলে 100 কোটি বা তাতকৈ অধিক হ'ব লাগিব যাৰ কোনো ডিপোজিট টেকিং পাৱাৰ নাই তেওঁলোকৰ খালি কাস্টমাৰ ইন্টাৰফেস আছে নেক্সট From which date will the RBI's newly notified foreign exchange management regulation 2026 come into effect? কোন তাৰিখৰ পৰা RBI নতুনকৈ অধিসূচিত বৈদেশিক মুদ্ৰাৰ ব্যৱস্থাপনা নিয়মাৱলী 2026 কাৰ্যকৰী হ'ব 1 এপ্ৰিল 2026 1 জুলাই 2026 1 অক্টোবৰ 2026 নে 31 ডিসেম্বৰ 2026 Correct answer yet হৈ যাব option C 1 অক্টোবৰ 2026
Next, according to the new regulation, what is the deadline for exporters of services to submit the export declaration form? Deadline mane ei FEMA kotha koa hoise, FEMA Act antargot notun regulation ana hoise, tar antargot export declaration form submit koribole deadline কিমান দিয়া হৈছে নতুনকৈ এটা ৰিভাইজ কৰা হৈছে এট দি এক্সাক্ট টাইম অফ এক্সপোৰ্ট যেতিয়া এক্সপোৰ্ট কৰিছে ৰপ্তানি কৰাৰ সময়তে দিব লাগিব 15 দিনৰ ভিতৰত দিব লাগিব ইনভয়েসিং কৰাৰ 30 দিনৰ ভিতৰত দিব লাগিব নে 45 দিনৰ পিছত দিব লাগিব আপন ৰিসিভিং পেমেন্ট ইনভয়েসিং কৰাৰ লগত নহয় যেতিয়া পেমেন্ট লাভ কৰিব তেতিয়া তেওঁলোকে 45 দিনৰ ভিতৰত এই সাৰ্টিফিকেটখন দিব লাগিব কাৰেক্ট আনসাৰ ইয়াত হৈ যাব within 30 days from the month of invoicing jetiar pa invoicing hoise bole roptani korunte telke invoicing koribo invoicing korar ek manor bhitor telke sarkarok export declaration form khon submit koribo lagibo next a particular export declaration form khon ako FEMA antargot submit kora hoy Foreign Exchange Management Act under the general framework of the 2026 regulation of FEMA within what time frame must export proceeds be realized and repatriated 2026 sonor niyomor sadharan kathamor odhinot kiman homoy simar bhitor roptanir dhon upolobdhi kori ghurai pothabo lagibo roptani kora hoise bahiror dekhole pothua hoise he paisa to ako bharat le ahibo lagibo so tar babeu kintu time frame ase eniko na hoy je bosor bosor dhori paisa to tate pori ase ar tat kunwa bankot humoi thoi dise teniko na hobo hetu eta time frame or bhitor ভাৰতলৈ ঘুৰাই আনিব লাগিব যদি হে ঘুৰাই আনিব নোৱাৰে তেতিয়া হলে চৰকাৰে হেতুৰ ওপৰত পেনাল্টি লগাই দিব সো 9 মাহৰ ভিতৰত ঘুৰাই আনিব লাগিব 12 মাহৰ ভিতৰত 15 মাহৰ ভিতৰত নে 18 মাহৰ ভিতৰত ঘুৰাই আনিব লাগিব ইয়াত কাৰেক্ট আনসাৰটো হৈ গৈছে অপচন সি 15 month okay so for exports that are invoiced in Indian rupees the time limit for realizing and repatriating export proceeds is extended to how many months eta jodi sei roptani bharatiyo tokat telke invoicing korise tetia hole okonman telukok komo pare je leave dia hoy tetia hole kiman homoyr bhitor telke paisa ghurai anba lagibo 12 mah 15 mah 18 mah ne 24 mah correct answer hoy jabo 18 mahor bhitor Next, as per the 16th Finance Commission report tabled alongside the Union Budget 2026-2027, what is the vertical tax devolution share retained for the states for the period of 2026-31? Kendriya Budget 2026-27 or সমান্তৰাল ভাবে দাখিল কৰা 16 সংখ্যক বিত্ত আয়োগৰ প্ৰতিবেদন অনুসৰি 26-31 চনৰ বাবে 2026 পৰা 31 চনৰ বাবে ৰাজ্যসমূহৰ বাবে ৰখা উলম্ব কৰ বিভাজনৰ অংশীদাৰিত্ব কিমান 39% 41% 42% নে 45% এতিয়া বেংক সমূহৰ লগত যদি আপোনালোকে মন কৰে তেতিয়া হলে বেংকৰ যদি চাই সৰি বেংকৰ কথা কোৱা নাই ফাইনান্স কমিশনৰ কামটো কি ফাইনান্স কমিশনৰ আৰ্টিকেলটো কি কমেন্ট সেকশনত জনাবচোন সো এতিয়া ফাইনান্স কমিশন আছে যে কেন্দ্ৰ চৰকাৰে কৰ আৰোপ কৰে ইনকাম ট্যাক্স আৰোপ কৰে জিএসটি আৰোপ কৰে সিজিএসটি কেন্দ্ৰ চৰকাৰে পায় সো ধনৰ এটা ডাঙৰ পৰিমাণ কেন্দ্ৰ চৰকাৰৰ হাতলৈ যায় এতে কেন্দ্ৰ চৰকাৰে সেই গুটেই ধনবোৰ বহি থাকিব পাৰিব জানো নোৱাৰে কনস্টিটিউশনে কৈছে যে এখন ফাইনান্স কমিশন বনাব লাগিব আৰু চৰকাৰে কেন্দ্ৰ চৰকাৰে যিমান ধন তেওঁলোকে লাভ কৰিছে সেই ধনৰ তেওঁলোকে ভাগ প্ৰত্যেকখন ৰাজ্যক দিব লাগিব ঠিক আছে সো ইয়াত যদি আপোনালোকৰ সেন্ট্রাল গভর্নমেন্ট আছে ওপৰত তেতিয়া হলে সেন্ট্রাল গভর্নমেন্টে বিভিন্ন স্টেট বুৰক হে পইচাটো দিব লাগিব ঠিক আছে অকলে পইচাটো খাব বা অকলে পইচাটো ব্যৱহাৰ কৰিব নোৱাৰে এতিয়া সেইটো কামৰ বাবে ফাইনান্স কমিশন আছে যে কেন্দ্ৰ চৰকাৰে কিমান ৰেশিওত হে পইচাটো ৰাজ্যসমূহক দিব নহলে কেন্দ্ৰ চৰকাৰে যাক বেছি ভাল লাগে তাক বেছিকে পইচা দিব যদি ফাইনান্স কমিশন না থাকে হয়নে সো এতিয়া কেন্দ্ৰ চৰকাৰৰ পইচাৰ যিমান ভাগ ৰাজ্যসমূহক দিয়া হয় হেতু কি বুলি কোৱা হয় হেতু ভাৰ্টিকেল ট্যাক্স ডিভলিউশন বুলি কোৱা হয় ঠিক আছে ভাৰ্টিকেল ট্যাক্স ডিভলিউশন আৰু যিমান ট্যাক্সৰ পইচা এতিয়া ৰাজ্যসমূহৰ হাতলৈ আহিলে যেনেকৈ এতিয়া ধৰক ইয়াত আনসাৰটো হৈ গৈছে 41% ঠিক আছে এতিয়া 41% যিমান দি দিয়া হল তাৰ যে সেই 41% এতিয়া ৰাজ্যসমূহৰ মাজত ভাগ কৰা হ'ব হেতুক আমি কম হৰাইজন্টাল ডিভলিউশন এটা আপোনালোকে খুদিব পাৰে যে হৰাইজন্টাল ডিভলিউশন কোনে কৰিব ফাইনান্স কমিশনে ক'ব যে হৰাইজন্টাল ডিভলিউশনত কিনে কিমান
পইচা লাভ কৰিব হেতু ফাইনেন্স কমিশনে ক'ব এটা ঠিক তেনেকে ৰাজ্য চৰকাৰ সমূহৰ হাতত যিমান টকা আহে হেয়া পঞ্চায়ত সমূহক দিব লাগিব বা মিউনিসিপালিটি সমূহক দিব লাগিব তাৰ বাবে ষ্টেট ফাইনেন্স কমিশন আছে বুজি পাইছে ফাইন ঠিক আছে সো ইয়াত কারেক্ট আনসার হৈ যাব আপোনালোকৰ অপশন বি 41% নিৰ্ধাৰণ কৰা হৈছে নেক্সট which Indian bank recently launched a center of excellence named Chakra to mobilize investment in sunrise sectors as renewable energy and semiconductors হেউটিয়াকৈ কোনটো ভাৰতীয় বেংকে নৱীকৰণযোগ্য শক্তি আৰু অৰ্ধ পৰিবাহীৰ দৰে সূৰ্য উদয় খণ্ডত বিনিয়োগ সংগঠিত কৰিবলৈ চক্ৰ নামেৰে উৎকৃষ্টতা কেন্দ্ৰ আৰম্ভ কৰিছে অপশন দিয়া হৈছে আপোনালোকক HDFC বেংক অপশন বি দিয়া হৈছে ICICI বেংক অপশন সি দিয়া হৈছে ষ্টেট বেংক অফ ইণ্ডিয়া আৰু অপশন ডি দিয়া হৈছে এক্সিছ বেংক চক্ৰ সেন্টাৰ অফ এক্সিলেন্স কোনে আৰম্ভ কৰিছে ইয়াত correct answer to হৈ যাব SBI next under the ease 8.0 banking reform program how many generative AI use cases have been deployed by 7 public sector banks to enhance credit appraisal and operational efficiency yet correct answer to হৈ যাব আপোনালোকৰ option C প্ৰায় 24 টা বেংকে এটিআই AI তেওঁলোকে ব্যৱহাৰ কৰি পেলাই generative AI কেছ তেওঁলোকে ডিপ্লয় কৰিছে to enhance credit appraisal and operational efficiency প্ৰশ্ন আৰু আছে লগতে আপোনালোকক জনাও যে যিসকল ছাত্ৰ ছাত্ৰী ADRE 3.0 বাবে প্ৰিপাৰেচন কৰি আছে তেওঁলোকে লক্ষ্য ADRE 3.0 বেটচত যোগদান কৰিব পাৰে ক্লাছসমূহ যোৱা 22 জুনৰ পৰা কিন্তু আৰম্ভ হৈ গৈছে এই পাৰ্টিকুলাৰ বেটচ বা অন্যান্য বেটচৰ বাবে আপোনালোকে অধিক জানিবলৈ হলে এই পাৰ্টিকুলাৰ ফোন নম্বৰটোত এবাৰ কল কৰিব 08130043247 Next person lag bahisu. The Reserve Bank of India recently cleared American private equity firm Blackstone to acquire up to 9.99% stake in which of the following private sector bank? Blackstone নামৰ এটা equity firm আছে সেই equity firmক Reserve Bank of India কৈছে যে আপোনালোকে এটা particular bankত 9.99% equity share আপোনালোকে লব পাৰিব কোনটো bank এটো Bandhan Bank, Federal Bank, Yes Bank নে IDFC First Bank correct answer হৈ যাব Federal Bank next Which of the following cooperative banks was removed from the second schedule of the Reserve Bank of India Act effective from February 2026? Iti apnalok সকলোৱে জানে যে scheduled bank বুলি কবলে হলে কোনবা এটা বেংকক RBI Act 1934 ৰ second schedule ত অন্তৰ্ভুক্ত হ'ব লাগিব এতিয়া second schedule ৰ পৰা ইয়াৰে এটা বেংকক বাহিৰ কৰি দিয়া হৈছে মানে এই পাৰ্টিকুলাৰ বেংকটো এতিয়া scheduled bank হৈ নাথাকিব ইয়াত আনসাৰ কি হ'ব ইয়াত আপোনালোকৰ আনসাৰ হৈ যাব New India Cooperative Bank Limited. Next. Under the RBI's 2026 Prudential Norms on Declaration of Dividend, what is the maximum dividend payout capped at for commercial banks incorporated in India? Jetia bank homohe bond adi তেওঁলোকে দিয়ে তেতিয়া জুনে শেয়াৰ আদি কিনে তেওঁলোকে কি কৰিব পাৰে যে প্ৰফিটৰ এটা অংশ তেওঁলোকে পায় হেতু ডিভিডেন্ড বুলি কয় এটা সেই ডিভিডেন্ডৰ ক্যাপিং কৰিছে সো ডিভিডেন্ড কিমান হ'ব পাৰে হেতু খুদা গৈছে ইয়াত কাৰেক্ট আনসাৰ হৈ যাব 75% of profit after tax যিমান প্ৰফিট আছে ট্যাক্স দিয়াৰ পিছত যিমান থাকি যাব 70% হে তেওঁলোকে প্ৰত্যেক বছৰে ডিভিডেন্ড হিচাপে দিব পাৰিব সো ম্যাক্সিমাম ডিভিডেন্ড পে আউট ক্যাপিং কৰিছে The Ministry of Statistics and Program Implementation recently introduced India's new National Accounts series to improve economic measurement. What is the new base year for GDP calculation? Eta GDP calculation e hok ba apnalokor inflation rate calculation e hok tar babe eta base year dhajjo kora hoy je base year to আমি ধাৰ্য কৰিছো আৰু সেই বেস ইয়াৰটো লগত আমি প্ৰত্যেক বছৰে তুলনা কৰিম যে আমাৰ কিমান জিডিপি বাঢ়িছে বা ইনফ্লেশনৰ ক্ষেত্ৰত ইনফ্লেশন বাঢ়িছে বা কমিছে সো এতিয়া এই ভিত্তি বৰ্ষ বা নতুন এটা বেস ইয়াৰ লোৱা হৈছে এতিয়া সেই বেস ইয়াৰটো কি 11 12 15 16 20 21 তলৰটো হৈ গৈছে 22 23 ইয়াত কাৰেক্ট আনসাৰ হৈ যাব অপশন ডি 2022 23 নতুন জিডিপি সিরিজ হৈ গৈছে আপোনালোকৰ 2022 2023 Next, according to the Brand Finance Banking 500 report 2026, which bank was ranked as the strongest Indian bank globally with a AAA plus brand strength rating? Brand Finance Ranking 500 report 2026 অনুসৰি কোনটো বেংকক AAA plus brand শক্তি ৰেটিং এনে বিশ্বজুৰি শক্তিশালী ভাৰতীয় বেংক হিচাপে স্থান দিয়া হৈছে ষ্টেট বেংক অফ ইণ্ডিয়া HDFC বেংক ICICI বেংক নে বেংক অফ বৰোডা Yet correct answer হৈ যাব আপোনালোকৰ State Bank of India. ঠিক next.
What is the name of the in-house artificial intelligence system deployed by SEBI to detect and remove misleading social media posts by unregistered financial influencer? পঞ্জীয়নবিহীন বিত্তীয় প্ৰভাৱশালী লোকৰ বিভ্ৰান্তকাৰী ছ'চিয়েল মিডিয়া পোষ্ট ধৰা পেলাবলৈ আৰু আঁতৰাবলৈ সেবিয়ে নিয়োগ কৰা ইন-হাউচ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱস্থাটোৰ নামটো কি? নেত্ৰ, পিনাকা, সুদৰ্শন নে চাণক্য? এতিয়া সেবিয়ে যিসকল ইনফ্লুৱেঞ্চাৰ আছিল আৰু এতিয়া মনত ৰাখিব সেবিয়ে কৈছে যে তেওঁলোকৰ ওচৰত কিছুমান যিসকল ইনফ্লুৱেঞ্চাৰে ফাইনেন্সিয়েল ইনফ্লুৱেঞ্চাৰে ৰেজিষ্টাৰ কৰিছে সেই সকলেহে বিভিন্ন পোষ্ট দিব পাৰিব বুলি কৈছে কাৰণ কিয় ফাইনেন্সিয়েল ইনফ্লুৱেঞ্চাৰ বুলি নিজকে কয় কিন্তু বহুত বিভ্ৰান্তকাৰী তেওঁলোকে বিভিন্ন পোষ্ট দিয়ে আৰু সেই বিভ্ৰান্তকাৰী পোষ্টৰ দ্বাৰা তেওঁলোকে স্কেম কিছুমান চলাই থাকে সো সেই কাৰণে সেবিয়ে এতিয়া আৰ্টিফিচিয়েল ইন্টেলিজেন্স এটা ডেভেলপ কৰি উলিয়াইছে যাৰ দ্বাৰা সেই বিভ্ৰান্তকাৰী বা মিসলিডিং পোষ্ট সমূহ সম্পূৰ্ণৰূপে ডিলিট কৰি দিয়া হয় ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন সি সুদৰ্শন সেবি Securities Exchange Board of India 1988 চনত স্থাপন কৰা হৈছিল 1988 ত আৰু এক্টৰ অন্তৰ্গত 1992 চনত 1992 ত স্থাপন কৰা হৈছিল স্ট্যাচুটৰী বডি হিচাপে Next, which public sector bank became the first in India to launch an overdraft facility on a credit line via UPI specifically for verified women self-help group members? কি কৈছে হেতু সক overdraft facility দিছে overdraft facility মানে আপোনাৰ বেংকত আপুনি জমা থৈছে 3000 টকা বেংকে আপোনাক overdraft facility দিছে 10000 টকা সো 3000 টকা খৰচ কৰাৰ পিছতো আপুনি সেই একাউন্টৰ পৰা আৰু 10000 টকা খৰচ কৰিব পাৰিব overdraft facility on a credit line মানে লোন হিসাবে দিছে কিহৰ থ্ৰেডি দিছে ইউপিআই থ্ৰেডি দিছে আৰু কাক দিছে মহিলা সেলফ হেল্প গ্ৰুপ সমূহক দিছে কোনটো বেংকে দিছে হেতু আপোনাক খুদা গৈছে কেনৰা বেংক বেংক অফ বৰোদা ইউনিয়ন বেংক অফ ইণ্ডিয়া নে পাঞ্জাব নেশনেল বেংক ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ বেংক অফ বৰোদা ওকে বেংক অফ বৰোদা Next, to support lending to small borrowers, the Government of India introduced a credit guarantee scheme for Microfinances 2.0. What is the guarantee coverage provided for small NBFCs under this scheme? 50% দিয়া হয় 70% দিয়া হয় 75% দিয়া হয় নে 80% দিয়া হয় ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন বি 70% coverage দিয়া হয় এই credit guarantee scheme or অন্তৰ্গত Next, to strengthen the last mile banking delivery, the RBI has proposed a revamp of the business correspondent model. It a business correspondent model আছে একদম হুদুৰ গাঁওবোৰত থাকে যিবোৰ গাঁৱত বেংকৰ কোনো ব্ৰাঞ্চ নাই সেই ব্ৰাঞ্চ নোহোৱা গাঁওসমূহৰ বাবে এই বেংকিং কৰেসপন্ডেন্টৰ এটা model আছে under this draft framework what are the mandated minimum working hours for a business correspondent banking outlet এটা তেওঁলোকে যদি business correspondent banking outlet এটা সেই গাঁওখনত স্থাপন কৰিছে তেনে হলে আৰবিআই এতিয়া নতুন নিয়ম বানি দিছে যে আপোনালোকে মিনিমাম ইমান সময়ৰ বাবে দিনটোত কাম কৰিবই লাগিব 3 ঘণ্টা প্ৰতিদিনে 4 দিনৰ বাবে কৰিবই লাগিব for at least 4 days a week 4 hours per day for at least 5 days a week 5 hours per day for at least 5 days a week 6 hours per day for at least 6 days a week yat correct answer ho jiba option b 4 ঘণ্টা প্ৰতিদিনে সপ্তাহটোত 5 দিনৰ বাবে কিন্তু কৰিবই লাগিব next under the Insurance Regulatory and Development Authority of India's latest designation for financial year 2025-2026 which of the following is not classified as a domestic systemically important insurer etia PF IRDAI DSII domestic systemically important insurer or এখন লিস্ট উলিয়ায় মানে খুবে ইম্পর্টেন্ট এনেকুৱা কর্পোরেশন আছে ইমানেই ডাঙৰ হৈ গল এই সংখ্যা কেইটা যে যদি হে কিবা কাৰণত এই সংখ্যাবোৰ বিকল হৈ যায় বা কাম নকৰা হৈ যায় তেতিয়ালে ভাৰতৰ অৰ্থনীতিৰ বাবে এটা বৰ ডাঙৰ সংকট লৈ আহিব সো তেনেকুৱা ডাঙৰ কর্পোরেশন বুৰক ডমেস্টিক সিস্টেমেটিক্যালি ইম্পর্টেন্ট ইনসুৰাৰ বুলি কোৱা হয় ঠিক তেনেকে আপোনালোকৰ ডমেস্টিক সিস্টেমেটিক্যালি ইম্পর্টেন্ট বেংকও আছে যাক আমি ডি সেব বুলি কম ঠিক আছে সো তাৰ লিস্ট উলিওৱা হয় প্ৰত্যেক বছৰে এখন লিস্ট উলিয়ে যে সিস্টেমেটিক্যালি ইম্পর্টেন্ট বেংক আৰু সিস্টেমেটিক্যালি ইম্পর্টেন্ট ইনসুৰাৰ কোন কোন হয় ইয়াত লাইফ ইন্সুরেন্স কর্পোরেশন দিয়া হৈছে জেনারেল ইন্সুরেন্স কর্পোরেশন SBI লাইফ ইন্সুরেন্স নিউ ইন্ডিয়া ইন্সুরেন্স ইয়াৰে ভিতৰত কোনটো সিস্টেমেটিক্যালি ইম্পর্টেন্ট নহয় হেতু খুদা গৈছে ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন সি লাইফ ইন্সুরেন্স কর্পোরেশন বহুতেই ডাঙৰ জেনারেল ইন্সুরেন্স কর্পোরেশন বহুত বেছি ডাঙৰ ইনসুৰাৰ আৰু নিউ ইন্ডিয়া ইন্সুৰেন্সও এটা ডাঙৰ ইন্সুৰেন্স কোম্পানী সো এই তিনিউটাই হৈ গৈছে আপোনালোকৰ সিস্টেমেটিক্যালি ইম্পর্টেন্ট ইনসুৰাৰ মানে কিবা কাৰণত যদি এই তিনিউটাৰ এটাও যদি বিকল হৈ যায় ভাৰতৰ অৰ্থনৈতিক খণ্ড অতি সংকটজনক অৱস্থাত গুছি যাব SBI লাইফ ইন্সুৰেন্সক
systematically important insurer বুলি কোৱা হোৱা নাই সো ইয়াত দেখা পাইছে এই তিনটা হৈ গৈছে systematically important insurer তাৰপিছত বেংকৰ ক্ষেত্ৰত যদি কওঁ DSIB systematically domestic systematically important bank হৈ গৈছে SBI State Bank of India Public Sector HDFC Private Bank আৰু ICICI Bank বাকি যিমানবোৰ বেংক আছে সিমানবোৰ huge amount তেওঁলোকৰ নহয় সো State Bank যদি কিবা কাৰণত বিকল হয় বা HDFC Bank যদি কিবা কাৰণত বিকল হয় তেতিয়া কিন্তু ভাৰতৰ অৰ্থনৈতিক খণ্ডৰ বাবে বহুত ডাঙৰ এটি সংকটজনক অৱস্থা আহি পৰিব ঠিক আছে সো আজি আমাৰ ক্লাছটোত ইমানেই আছিল যেহেতু অলৰেডি আৰু এটা ক্লাছ আৰম্ভ হৈ গৈছে সো আজি আমি ক্লাছটো ইমানতে সামৰণি মাৰিছো ক্লাছৰ PDF মই আপোনালোকক দি দিম আৰু কেইটামান ক্লাছ আৰু কেইটামান প্ৰশ্ন আছিল প্ৰায় ধৰক 10-12টা প্ৰশ্ন আৰু আছিল সেই প্ৰশ্নকেইটা এবাৰ আপোনালোকে গো থ্ৰু কৰি ল'ব পাৰিব আপোনালোকে চাই ল'ব এবাৰ PDF খন মই এতিয়া আপলোড কৰি দিম আৰু অহাকাইলে ক্লাছৰ অহাকাইলে আপোনালোকৰ পৰীক্ষাৰ বাবে অল দা ভেৰি বেষ্ট খুব ভালকে পৰীক্ষাটো দিব নেগেটিভ মাৰ্কিং নাই হেতু আপোনালোকে মনত ৰাখিব গটিকে যিমান পাৰে হিমান টু ইয়ৰ বেষ্ট এবিলিটি আপোনালোকে প্ৰশ্ন সলভ কৰিব নিজৰ যেটো আপোনালোকৰ আটাইতকৈ ষ্ট্ৰেংথ যে মোৰ এটো হৈ গৈছে আটাইতকৈ মই ভাল পোৱা সাবজেক্ট মোৰ এই সাবজেক্টটো আটাইতকৈ বেছি মোৰ ষ্ট্ৰেংথ আছে সেই সাবজেক্টটো আপোনালোকে প্ৰথমতে কৰিব বা এটো কৰিব পাৰে যে যোনটো সাবজেক্টত আপোনাৰ আটাইতকৈ বেছি টাইম কনজিউমিং হয় হেতু প্ৰথমতে কৰি আতৰাই প্লাই বাকিখিনি আপোনালোকে কৰি যাব আৰু লগতে মনত ৰাখিব OMR sheet খুব ভালকে ফিল কৰিব আৰু প্ৰশ্নকেইটা এটা সেকশন কৰাৰ পিছত পৰাপক্ষত OMR sheet খন কৰি যাব যেহেতু পিছত যদি আপোনালোকে শেষৰ সময়ত বহুতো ছাত্ৰ-ছাত্ৰী এইটো ভাবে যে আমি শেষৰ সময়ত OMR sheet খন ফিল কৰিম তেতিয়া চকুৰে অকনমান ইফাল সিফাল দেখা যায় যত আপুনি A দিব লগা হয় তত C দি দিয়ে সো তেনেকুৱাও হয় কিন্তু সেই কাৰণে OMR sheet খন খুব ধুনিয়াকে ঠাণ্ডা মগজৰে ফিল কৰিব এটা পোৰশন হৈ যোৱাৰ পিছত পটাপট OMR sheet খন ফিল কৰি লব তাৰ পিছত নেক্সট পোৰশনলৈ যাব আৰু কোৱেশ্চন বুৰ কৰি যাব কেনেকুৱা হয় পৰীক্ষা জনাবলে নাপাহৰিব আপোনালোকে পৰীক্ষাৰ পিছত অল দা ভেৰি ভেৰি বেষ্ট ঠাণ্ডা মগজৰে পৰীক্ষা দিবলৈ যাব আৰু ভাল হ'ব আপোনালোক সকলোৰে থ্যাংক ইউ এভৰিওয়ান PDF আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত লাভ কৰিব থ্যাংক ইউ